So collisions তোমালোকে কৰিছা হাই সেকেন্ডাৰীত obviously everything হাই সেকেন্ডাৰীত কৰিছা collisions মানে হল some remote past usually দুটা বস্তু some A আৰু B বহুত দূৰত আছিল large distance apart ইমানে দূৰত যে এটা আনেটাত ইনফ্লুয়েন্স নকৰে দুটা যদি ধৰা ইভেন চার্জ পার্টিকলও হয় এইটো যদি এটা ইলেকট্রন হয় এইটো যদি আন এটা ইলেকট্রন হয় ইমান দূৰত আছে যে মোটামুটি ইহঁতৰ মাজত একো ইন্টারেকশন নাই ফোর্স অলমোস্ট নাই এইটো হল রিমোট পাস্ট এন্ড দেন মাজত কিবা এটা হয় somewhere in the middle okay ইয়াত দুটা ওচৰত আহিব and complicated interaction হ'ব ডিপেন্ড কৰিব ইহঁতৰ যদি একোই না থাকে ধৰা ক্লাসিক্যাল বল টাইপৰ যদি আমি ধৰো দেন একচুয়ালি কি হ'ব টাচ কৰাৰ পিছত ইন্টাৰেকশনটো হ'ব সো টাচটো যেতিয়া কৰিব ইহঁতৰ শেপ কেনেকুৱা থাকিব যেনেকুৱা শেপ থাকিব সেই হিচাপে কি হ'ব কোনটো এংগলত যাব কি হ'ব এইবোৰ কমপ্লিকেটেড বহুত হ'ব পাৰে বাট ইউজুয়ালি কলিশন মানে স্কেটারিং বুজায় not necessarily যে এটা আন এটা টাচ কৰিব লাগিব ইউজুয়ালি টাচ নকৰে ইনফ্যাক্ট এটা বস্তু আন এটা বস্তু কেতিয়াও টাচ কৰিব নোৱাৰে ৰাইট নেভাৰ and তাৰ এটা আউটাৰ মোস্ট লেয়াৰ অফ এটমস আছে তাৰ ইলেক্ট্ৰন ক্লাউড আছে এইটোৰ ইলেক্ট্ৰন ক্লাউড আছে ওচৰত আহিলে বহুত ওচৰত আহি গ'লে ইনফিনিটলি লাৰ্জ ৰিপালশন হ'ব সো কেতিয়াও টাচ নহয় বা ধৰি লোৱা যে এইবোৰ কিবা চাৰ্জ পাৰ্টিকল হ'ব পাৰে যদি চাৰ্জ পাৰ্টিকল হয় দেন সেম চাৰ্জ যদি হয় কি হ'ব এইটো এনেকুৱা আহিছিল এনেকুৱা গুচি যাব এইটো এনেকুৱা গুচি যাব এটা কিবা ৰিয়েকশন হ'ব এইটো সিচুৱেশন কমপ্লিকেটেড কাৰণ ইয়াত কি হ'ব প্ৰথমতে স্লো ডাউন হ'ব অলপ আহি ফার্স্ট কি আছিল কিবা ভেলোসিটি আছিল ধৰা v1 ইয়াৰ মাস m আৰু va মাস ma এইটোৰ vb মাস mb সো কি হ'ব va আৰু vb ইউনিফর্ম কনস্ট্যান্ট স্পিড ভেলোসিটি বাট ওচৰত যেতিয়া আহিব তেতিয়া সেম নহয় ই লাহে লাহে স্লো ডাউন হ'ব হেইটো স্লো ডাউন হ'ব এন্ড দেন এনেকুৱা গুচি যাব এন্ড দেন third stage to whole remote future যত actually ইহঁতে বহুত দূৰত গুচি যাব so ইয়াত একেলগতে আঁকিব নোৱাৰো let's say এইটো ৰিমোট ফিউচাৰ তো এনেকুৱা টাইপৰ কিবা সিচুৱেশন হ'ব আকৌ কি হ'ব এটা কনস্ট্যান্ট ভেলোসিটি পাবই va প্রাইম ধৰা আৰু এইটো vb প্রাইম আকৌ কি হ'ব কনস্ট্যান্ট ভেলোসিটি সো ইনিশিয়ালি রিমোট পাস্টত কনস্ট্যান্ট ভেলোসিটি আছিল এটা লাইনত ধুনিয়াকে এন্ড রিমোট ফিউচারত তেনেকুৱা হৈ যাব মাজত বহুত কমপ্লিকেটেড ওকে সো মাজত আমি ডিলে নকৰো ইউজুয়ালি মাজত কি হ'ব মোস্ট অফ দ্য টাইম আমি নাজানো মাজত কি হয় তো জানিব লাগিলে তাত কমপ্লিকেটেড ফিজিক্স ইনভলভ আছে ইভেন কোয়ান্টাম ফিজিক্স ইনভলভ আছে রাইট সো এইটো ক্লাসিক্যাল ফিজিক্সৰ কোর্সত আমি বেসিক্যালি কিহৰ ওপৰত ডিপেন্ড কৰিম দুটা কনজাৰভেশন লৰ ওপৰত যে ওকে ইনিশিয়ালি ৰিমোট পাস্টত আমাৰ সিস্টেমটোৰ কিবা এটা টোটাল এনার্জি আছিল and এটা টোটাল মোমেন্টাম আছিল initial let's say remote past let's say similarly remote future আকৌ এটা some total energy ef থাকিব and total এটা angular momentum pf থাকিব and obviously এই দুটা কনজার্ভড বস্তু হয় total energy is always conserved total linear momentum is always conserved provided ketia conserved hoy eta system or
তেতিয়া এক্সটাৰ্নেল ফ'ৰ্চ নাই এক্সটাৰ্নেল ফ'ৰ্চ যদি ছিষ্টেমটোৰ ওপৰত জিৰ' হয় দেন মোমেণ্টাম যিটো আছে ছিষ্টেমৰ সেইটো থাকিব চ' আমাৰ কনজাৰ্ভেশ্যন ল দুটা EI equal to EF and PI equal to PF so usually এইটো হ'ল এটা ইকুৱেশ্যন আৰু ইয়াত তিনিটা ইকুৱেশ্যন so 3 plus 1 equal to 4 scalar equation right এইটো scalar equation এটা আৰু ইয়াৰ তিনিটা কম্পোনেন্টৰ কাৰণে তিনিটা ইকুৱেশ্যন x y z so চাৰিটা ইকুৱেশ্যন আছে unknown কেইটা আছে unknown হল ইনিশিয়াল ভেলোসিটি আমি জানো অফ কোর্স আমি দিছো সাকে ভেলোসিটিটো দুটা সো ইনিশিয়াল ভেলোসিটি আমাৰ জানা আছে মাস জানা আছে ফাইন unknown হল দুটা ফাইনাল ভেলোসিটি যে সেই ফাইনাল ভেলোসিটি দুটা কি তার মানে ফাইনাল ভেলোসিটি দুটাৰ তিনিটা কম্পোনেন্ট 6 unknown হয়নে or just final velocity দুটাৰ value মান magnitude আৰু কোন দুটা এংগলত গেছে তেনেকুৱা okay so angle ইয়াত just এইটো নহয় এনেকুৱা হ'ব so totally মোটামুটি 6 unknown আছে তাতে and equation কেইটা চাৰিটা so this problem is not solvable ইয়াত additional information লাগে and hey additional information to ahe মাজত যেতিয়া টাচ কৰে তেতিয়া কি হয় right so simply two dimensional অলপ quickly আমি recap কৰিলে বুজি পাম যে two dimensional problem যদি হয় 3D বাদ দিয়া two dimensional এইটো প্লেনতে আছে আমাৰ everything then এটা এনেকুৱা আহিছে some a body আহিছে এইটো এনেকুৱা আহিছে আহি গুচি গ'ল ইফালে right a angle to okay eta nega complicate no koru sida ahi ase thora you can always consider this flat on eneko jodi ahe tumi tomar mood to ghurai loba mane basically tomar axis to eneko loba jate jodi eneko thake then x axis to eneko loba so এইটো ডাইৰেকশনত হৈ যাব আমাৰ কলিশনটো মানে বিফৰ কলিশনটো x axis ৰাখিবা বাট কলিশন হোৱাৰ পিছত আমি ক'ব নোৱাৰো এই x ত থাকিব নেকি নট নেসেসাৰিলি যদি এটা সাইজ থাকে বিলিয়াৰ্ড বল টাইপৰ দেন কিবা এটা এংগলত ই যাব ৰাইট বেৰা এংগলত গুচি যাব এনেকুৱা হ'ব পাৰে এনেকুৱা হ'ব পাৰে এনেকুৱা হ'ব পাৰে এনেকুৱা হ'ব পাৰে এনিথিং ইজ পসিবল ৰাইট আৰু এইটো ডিপেন্ড কৰিব তোমাৰ টাচ যেতিয়া হৈছিল তেতিয়া সিচুৱেচনৰ ওপৰত সো ফৰ এক্সাম্পল বল যদি এনেকুৱা হয় ধৰা আৰু এইটো যদি এনেকুৱা থাকে কেৰম খেলিছা তোমালোকে ৰাইট এইটো যদি ষ্ট্ৰাইকাৰে দি এইটো বেছি কাটিব লাগে তেতিয়া অলপ এইফালে মাৰিব লাগিব ৰাইট যদি অলপ সিধা লৈ যাব লাগে দেন ইয়াতে মাৰিবা so এইটো ইনফৰমেশন তো কোন এংগলত যাব so আমাৰ unknown কি ধৰা এইটো ম্যাগনিটিউড আৰু এইটোৰ ম্যাগনিটিউড ফাইনাল আৰু এংগল দুটা চাৰিটা ইকুৱেশ্যন আছে ইয়াত কেইটা এনাৰ্জি কনজাৰ্ভেশ্যন এটা মোমেন্টাম কনজাৰ্ভেশ্যন দুটা যেহেতু টু ডিমেনশন so total আমার তিনিটা ইকুয়েশন আছে unknown ইয়াত 1 2 3 4 so once again কি নাই আমার enough ইকুয়েশন নাই সলভ কৰিব নোৱাৰো কাৰণ এই এংগলটো আমাৰ দিব লাগিব so আমি যদি এক্সাক্ট শেপ জানো ক'ত টাচ কৰিছে এক্স্যাক্টলি কি কি ফোর্স আছে ইয়াত এভরিথিং যদি জানা থাকে then yes maybe we can do so তাৰ মানে কি দুটা বডি বহুত দূৰৰ পৰা আহি আছে and then বহুত পিছত তুমি দেখা পালা ঘুৰি গৈ আছে that is not enough information missing মাজত okay so that's why কি হ'ব এনে directly exactly solvable নহয় additional অলপ information দিব লাগিব
সাম সৰ্ট অফ কোনটো এংগেলত এটা গৈছে এটলিষ্ট সেইটো দিব লাগিব ইনফৰমেশ্যন অৰ সামথিং অ'কে 1D প্ৰব্লেম নট এন ইছ্যু চ' 1D প্ৰব্লেম নকৰোঁ অ'কে 1D প্ৰব্লেম একো কৰাৰ নাই এটা মাছ এইফালে আহিছে এটা মাছ এইফালে আহিছে আকৌ ঘূৰি গৈছে এনেকুৱা অৰ এইটো বহুত লাইট এইটো হেভি চ' দুইজন এইফালে গুচি গ'ল ৰাইট হায়াৰ ছেকেণ্ডেৰী জাষ্ট one momentum conservation equation, one energy conservation equation, done, solved. Okay, so 1D problem আমি solve কৰি লাভ নাই so energy conservation মই কৈছোঁ total energy but total energy তো সদায় conserved হয় ইয়াত special case এটা আছে কোৱাচোন total energy তো conserved হ'বই কেতিয়াবা কিনেটিক এনাৰ্জিও কনজাৰ্ভ হৈ যাব পাৰে টোটেল কাইনেটিক এনাৰ্জিও কিছুমান ক্ষেত্ৰত কনজাৰ্ভ হয় কিছুমানত নহয় একচুৱেলি কেতিয়াও নহয় এবছলিউটলি বাট এটলিষ্ট এপ্ৰক্সিমেটলি চ' হাৰ্ড বল যদি হয় এবছলিউটলি হাৰ্ড মানে শ্বেপ চেঞ্জ নহয় ঢকা লাগি গুচি গ'ল শ্বেপ একো চেঞ্জ হোৱা নাই পাৰফেক্টলি then আমি কি ধৰিব পাৰোঁ দুটা কেছ ওৱান কাইনেটিক এনাৰ্জি কনজাৰ্ভ মানে তোমাৰ ইনিচিয়েল এইটো যেতিয়া হয় দেন আমি ইয়াত ইলাষ্টিক কলিউশ্যন বুলি কওঁ এণ্ড এইটো যেতিয়া নহয় ফৰ এক্সাম্পল এটা বল আহিল আন এটা বল আহিল জইণ্ট লাগি গ'ল গুচি গ'ল তেনেকুৱা চিটুৱেশ্যনত চাবা যে কাইনেটিক এনাৰ্জি কনজাৰ্ভ নহয় অৰ দুটা বলে ঢকা লাগি হিট জেনাৰেট হ'ল আৰু সেই হিটত কিছু এনাৰ্জি ওলাই গ'ল চ' কাইনেটিক এনাৰ্জি কনজাৰ্ভ নাথাকে okay but heat সব যদি তুমি লোৱা then total energy of course conserved থাকিব so তেনেকুৱা সিচুৱেশ্যনত নন ইলাষ্টিক স্কেটাৰিং okay আমি ইলাষ্টিক স্কেটাৰিং লৈ এতিয়া ডিল কৰিম and simple কেছত ইনইলাষ্টিক প্ৰবলেম নাই ফাইন actually purely inelastic যদি হয় তুমি চাবা then পুৰা solvable equation আৰু number of variable মিলি যায় ধৰা দুটা আহি জইণ্ট লাগি গ'ল তাৰপিছত গুচি গ'ল তাৰ মানে কি ফাইনেল ভেলোচিটি জাষ্ট এটাই আছে চ' এটা ভেলোচিটি টু ডিমেনশ্যন দুটা কম্পনেণ্ট ইকুৱেশ্যন কেইটা ইকুৱেশ্যন তিনিটা পুৰা ফুল্লি চলভড ৰাইট অ'কে ফাইন এতিয়া এইবোৰ তোমালোকে মোটামুটি এভৰিথিং কৰিছা পাৰিবা ন' ইছ্যুজ আমাৰ টু ডিমেনশ্যনত অলপ কমপ্লিকেচি আহে চ' তোমালোকে এইচএছত মষ্টলি ওৱান ডিমেনশ্যনেল প্ৰব্লেমে কৰিছা টু ডিমেনশ্যনত মেইন ইছ্যুটো হ'ল এই প্ৰব্লেমটো যে কোনফালে যে যাব এনেকুৱা আহিছে এংগলটো কি হ'ব ওৱান প্ৰব্লেম ছেকেণ্ডলি হ'ল এটা প্লেইনতো নাথাকিব পাৰে চ' ফৰ এক্সাম্পল ধৰা এনেকুৱা এটা এইফালৰ পৰা এটা বল আহিল এইফালৰ পৰা আহিছে ঠিক আছে চ' লেটছ চে এইটো অলপ বেছি মোমেণ্টাম চ' টোটেল মোমেণ্টাম কোনফালে থাকিব ইফালে P1 লৈ আহিছে P2 লৈ আহিছে P1টো অলপ বেছি চ' টোটেল মোমেণ্টাম কোনফালে অলপ এইফালে থাকি যাব P1 মাইনাছ P2 ৰাইট এইটো ছাইডত এতিয়া কলিশ্যন হোৱাৰ পিছত ধৰা এনেকুৱা আহিছিলতো যদি এনেকুৱা হৈ যায় let's say এইটো প্লেনত নাথাকে এনেকুৱা প্লেনত যদি হৈ যায় আৰু কম্পনেণ্টবিলাক এনেকুৱা হয় চ' ইয়াত আঁকিম কেনেকুৱা চ' লেটছ চে এনেকুৱা এটা P1 মোমেণ্টাম লৈ এটা পাৰ্টিকল আহিছে এইফালৰ পৰা আৰু এটা ধৰা P2 মোমেণ্টাম লৈ এটা পাৰ্টিকল আহিছে আহি এনেকুৱা লাগিল চ' এইটো চিটুৱেশ্যনত ইনিচিয়েলি টোটেল মোমেণ্টামৰ ডিৰেকশ্যন এইফালে ৰাইট P1 ভেক্টৰ প্লাছ P2 ভেক্টৰ এইফালে আছে এইটো প্লেনত আছিল বাট লেটছ চে ফাইনেলি ওলাই যোৱাৰ টাইমত অলপ এনেকুৱা ঘূৰি গ'ল
এনেকুৱা ওলাই গ'ল এনেকুৱা তেতিয়াও ষ্টিল চোৱা টোটেল এংগুলাৰ মমেণ্টাম এনেকুৱা হ'ল যে তাৰ ইফালৰ কম্পনেণ্ট আৰু এইটোৰ ইফালৰ কম্পনেণ্টে কেনচেল আউট হৈ গ'ল চ' আগতেওতো টোটেল এংগুলাৰ মমেণ্টামৰ বৰ্ডৰ বাহিৰৰ ফালে কম্পনেণ্ট আছিল নেকি মমেণ্টামৰ নাছিল চোৱা পুৰা বৰ্ডৰ ওপৰত P2 লিখিছোঁ মই এইফালে P1 so there is no component that is coming out in this direction ইফালে নাই একো বাট যেতিয়া কলাইড কৰাৰ পিছত মই কৈছোঁ যে এনেকুৱা কলাইড হ'লেও কলিশ্যনৰ পিছত এনেকুৱা গ'ল এতিয়া চোৱা ইফালেতো আছে বাট ইফালেও মমেণ্টাম আছে বাট এনেকুৱা ধুনীয়াকৈ হ'ল যে ইফালৰ কম্পনেণ্ট আৰু ইফালৰ কম্পনেণ্ট দুটা কেনচেল আউট হৈ গ'ল তো অনলি থাকি গ'ল এইফালে দেন ইট ইজ পচিবল ইনিচিয়েল মমেণ্টাম এইটো ডিৰেকশ্যনত আছে এনেকুৱা ওলালেও ফাইনেল মমেণ্টাম এইটো ডিৰেকশ্যনত আছে চ' মমেণ্টাম ইজ কনজাৰ্ভড দিছ ইজ এ ভেৰি কমপ্লিকেটেড চিটুৱেশ্যন টু চল্ভ ছেইম প্লেইনো নহয় কোনটো প্লেইনত বাৰু হ'ব অ'কে সেইকাৰণে চেণ্টাৰ অফ মাছ ফ্ৰেম বুলি এটা ফ্ৰেম আছে যিটো আমাৰ কাৰণে মজা বহুত ইণ্টাৰেষ্টিং চেণ্টাৰ অফ মাছ ফ্ৰেম হ'ল এটা ছিষ্টেমৰ চেণ্টাৰ অফ মাছত তুমি গৈ বহি যাবা এণ্ড ইউ চি এভৰিথিং ফ্ৰম দ্য চেণ্টাৰ অফ মাছ চ' ধৰা তুমি এনেকুৱা এটা বল আছে ইয়াত আৰু এটা বল আছে এই দুটা বলৰ চেণ্টাৰ অফ মাছ চামৱেৰ হিয়াৰ তুমি এই চেণ্টাৰ অফ মাছত ইমেজিন কৰা বহি আছে তুমি কি দেখা পাবা যে এটা বল ইফালৰ পৰা তোমাৰ ফালে আহি আছে আন এটা বল ইফালে তোমাৰ ফালে আহি আছে ৰাইট এনেকুৱা হ'ব সদায় এভৰি টাইম এণ্ড দেন কলিশ্যন হ'ল হৈ যদি ইভেন এনেকুৱাও গুচি যায় এনেকুৱা গুচি যায় এনেকুৱা গুচি যায় অল দিছ থিংছ আৰ ইন ওৱান প্লেইন কিন্তু চোৱা চ' মই এনেকুৱা আছোঁ চেণ্টাৰ অফ মাছ এনেকুৱা আহিছে এণ্ড দেন ধৰা এনেকুৱা গুচি গ'ল এই দুটা এটা লাইনত থাকিবই লাগিব যিহেতু তুমি চেণ্টাৰ অফ মাছত বহি আছা দেট মিনছ হোৱাট চেণ্টাৰ অফ মাছ তোমাৰ কাৰণে ৰেষ্টত আছে বিকজ ইউ আৰ চিটিং অন দ্য চেণ্টাৰ অফ মাছ অ'কে কেয়াৰফুলি চেণ্টাৰ অফ মাছত তুমি বহি আছা মানে কি চেণ্টাৰ অফ মাছ তোমাৰ কাৰণে ৰেষ্টত আছে মুভ নকৰে তাৰমানে চেণ্টাৰ অফ মাছৰ মমেণ্টাম কিমান 0 তাৰমানে ইফালৰ পৰা যিটো পাৰ্টিকেল আহি আছে তাৰ মমেণ্টাম এণ্ড ইফালৰ পৰা যিটো পাৰ্টিকেল আহি আছে তাৰ মমেণ্টাম দুটা এক্সেক্টলি ছেইম হ'ব লাগিব অনলি দেন দুটা কেনচেল আউট হ'ব এণ্ড দেন কলিশ্যন হোৱাৰ পিছত আকৌ ওলাই যোৱাৰ টাইমতো কি হ'ব লাগিব দেন 0 হ'ব লাগিব এণ্ড 0 কেনেকুৱা হ'ব এংগল থাকিলেতো নহ'ব কিবা এটা এংগল থাকিলে নহ'ব এনেকুৱা হ'ব নেকি তুমি চেণ্টাৰ অফ মাছ তুমি ইয়াত আছা এণ্ড বল দুটা তাত এনেকুৱা আহি আছে ইটছ নট পচিবল কাৰণ চেণ্টাৰ অফ মাছ সদায় দুটা বস্তুৰ কানেক্টিং লাইনৰ ওপৰত থাকে অ'কে চেণ্টাৰ অফ মাছ ক'ত থাকে দুটা বস্তুৰ মাজৰ লাইন ক'ৰবাত থাকে চ' হাউএভাৰ দে মুভ সদায় এটা লাইনত মুভ কৰিব তুমি যদি চেণ্টাৰ অফ মাছৰ ওপৰত বহি থকা চ' ইট উইল বি লাইক দিছ তুমি ইয়াত আছা এইটো চেণ্টাৰ অফ মাছ ইয়াত এটা ডাঙৰ বল ইয়াত এটা সৰু বল অলপ দূৰত চামৱেৰ হিয়াৰ তুমি দেখা পাবা ইয়াত বহি আছা তুমি এইটো এইফালে আহিব এইটো এইফালে আহিব দুটাৰ এক্সেক্টলি ইকুৱেল মমেণ্টাম হ'ব চ' এইটো P1 এইটো P2 সদায় দেন P1 উইল বি ইকুৱেল টু মাইনাছ P2 0 কলিশ্যন হ'ব ইয়াত আহি অবভিয়াছলি তুমি যদি চেণ্টাৰ অফ মাছৰ ওপৰত আছা বহি দেন চেণ্টাৰ অফ মাছ তোমাৰ কাৰণে ৰেষ্টত আছে ৰেষ্টত থাকিব ৰাইট চ' তুমি ৰেষ্টত থাকিবা তাৰ মানে কি ৰেষ্টত যদি থাকিব লাগে দেন এইটো বস্তু যিমান মমেণ্টামে গৈ আছে এইটো বস্তু ছেইম মমেণ্টামে আহিব এণ্ড দেট মিনছ ইট উইল অলৱেজ বি এট ৰেষ্ট এইটো এনেকুৱা ফাষ্ট মুভ কৰিব লাগিব এইটো অলপ শ্ল' মুভ কৰিব লাগিব কিহৰ কাৰণে ইয়াৰ মাছ বেছি চ' দিছ ইজ M1V1 চি লেটছ এ চেণ্টাৰ অফ মাছ বুজাবৰ কাৰণে লিখিলোঁ এইটোৰ M2V2C অ'কে চ' এইটোৱে বহুত শ্ল' মুভ কৰিব কাৰণ ইয়াৰ ডিষ্টেঞ্চ কাভাৰ মমেণ্টাম যদি ছেইম হ'ব লাগে মাছ বহুত বেছি
সো ইয়াৰ ভেলোচিটি কম হ'ব, ইয়াৰ মাছ কম, ভেলোচিটি বহুত বেছি হ'ব, তেতিয়া মোমেন্টাম সেম হ'ব। সো ফাষ্ট ডিস্টেন্স কভাৰ কৰিব, স্লো কভাৰ কৰিব, এট দ্য সেম টাইম ইয়াত আহি পাব, ৰাইট? এণ্ড দেন কলিজন কৰাৰ পিছত some angle of, let's say this angle, obviously it cannot be this, never. সদায় লাইনৰ ওপৰত থাকিবই, এইটো চেণ্টাৰ অফ মাছৰ ডেফিনেশ্যন। সো এইটো ধৰা এইফালে গুচি গ'ল আৰু এইটো এইফালে। নাও এই যে লাইন যিটো আছে আৰু এইটো লাইন এটা প্লেনত থাকিব সদায়, বিকজ দিজ আৰ টু ইণ্টাৰচেক্টিং লাইনছ। দুটা ইণ্টাৰচেক্টিং লাইনে এটা প্লেন ফৰ্ম কৰে। এটা লাইন আঁকিছা, যেনেকুৱা এংগলত আঁকা তুমি, যদি ইণ্টাৰচেক্ট কৰে এই দুটা লাইন কি হ'ব? এটা প্লেন বনাব সদায়, ওৱান প্লেন। চ' সেইকাৰণে চেণ্টাৰ অফ মাছৰ ফ্ৰেমত গ'লে ইজিয়াৰ হৈ যায় কেলকুলেশ্যন, এণ্ড আৰু বহুত ইজিয়াৰ বস্তু আহে। অ'কে, চ' আমি কি কৰিম, চেণ্টাৰ অফ মাছত কিছুমান কেলকুলেশ্যনছ কৰিম, কৰি অবভিয়াছলি আমিতো চেণ্টাৰ অফ মাছত গৈ বহিব নোৱাৰোঁ। চ' ইন দি এণ্ড আমাৰ ৰিজাল্টবোৰ সেই লেবতটো আমি এক্সপেৰিমেণ্ট কৰিম, ৰাইট? ধৰা এইফালে এটা প্ৰটন আহি আছে কেইটামান, সেইফালৰ পৰা আৰু প্ৰটন আহি আছে, সিহঁতে কলিশ্যন হ'ব, কিবা কিবি ওলাব, সেইবোৰৰ ফাইনেল ভেলচিটি হ'ব, হেৰি হ'ব। এইবোৰ আমি লিখিব লাগিব লেবৰ ফ্ৰেমত বহি, কাৰণ আমি বহি থাকিম, এইবোৰে মুভ কৰি আছে। আল্টিমেটলি নাম্বাৰছ, আনচাৰ্ছ, এভৰিথিং কি হ'ব লাগিব? লেবত হ'ব লাগিব, লেব ফ্ৰেমত। চ' আমি বাট কেলকুলেশ্যনছ ইজিয়াৰ হয় চেণ্টাৰ অফ মাছ ফ্ৰেমত। চ' আমি ইমেজিন কৰিম যে আমি চেণ্টাৰ অফ মাছত গৈ বহিছোঁ, এভৰি কেলকুলেশ্যনছ কৰি আনচাৰবোৰ উলিয়াই ল'ম, ভেলচিটি কিমান হ'ব এটচেট্ৰা, এণ্ড দেন এটা ৰুল ইউজ কৰি আনচাৰ লেব ফ্ৰেমত কি হ'ব লাগিব পাই যাম। হোৱাট ইজ দেট ৰুল? কোৱাচোন। In general, lab frame পৰা কি দেখা পাবা? Something is moving in this direction, some other thing is moving in this direction. এই দুটা কানেক্ট কৰিলে কৰবাত ইয়াত চেণ্টাৰ অফ মাছ থাকিব। চ' ফাইনেলি ইয়াত যদি কলিশ্যন হয়, এইবিলাক এনেকুৱা এনেকুৱা গৈ আছে, চামৱেৰ হিয়াৰ আকৌ চেণ্টাৰ অফ মাছ ক'ত থাকিব? ইয়াত। চামৱেৰ হিয়াৰ আকৌ চেণ্টাৰ অফ মাছ ক'ত থাকিব? ইয়াত। চ' চেণ্টাৰ অফ মাছটো এনেকুৱা মুভ কৰিব, ৰাইট? চ' চেণ্টাৰ অফ মাছটো যে মুভ কৰিব, বাহিৰৰ পৰা যদি ফ'ৰ্চ নাথাকে, no force, then center of mass or velocity কি হয়? Constant হয়, because আমি center of mass ক্লাছত কৰিছিলোঁ, center of mass সৰ যে হেৰি থাকে, let's say R, দুটা বস্তুৰ কাৰণে let's say এইটো, সৰি, R1 আৰু R2 হ'ল দুটা বডিৰ পজিশ্যন ভেক্টৰ। যদি হয় M1 আৰু M2 ইহঁতৰ মাছ, যদি হয় চেণ্টাৰ অফ মাছৰ লোকেশ্যন আমাৰ এইটো হয়, ৰাইট? এইফালে যদি লৈ আহোঁ আমি M1 প্লাছ M2 টাইমছ R ইকুৱেল টু M1 R1 প্লাছ M2 R2, এণ্ড দেন তাৰ ডেৰিভেটিভ যদি লওঁ আমি টাইমৰ ৰেচপেক্টত, দেন আমি পাম M1 plus M2, এইটো V হৈ যাব চেণ্টাৰ অফ মাছৰ ভেলচিটি, এণ্ড এইফালে এইটো পাৰ্টিকল 1ৰ ভেলচিটি, এইটো পাৰ্টিকল 2ৰ ভেলচিটি। চ' দিছ ইজ পাৰ্টিকল 1ৰ মোমেণ্টাম, এইটো পাৰ্টিকল 2ৰ মোমেণ্টাম। চ' দুটা পাৰ্টিকল ছিষ্টেমৰ কাৰণে দিছ ইজ দি টোটেল মোমেণ্টাম অফ দ্য ছিষ্টেম এণ্ড ইজ ইকুৱেল টু মোমেণ্টাম অফ দি চেণ্টাৰ অফ মাছ। অ'কে, চ' আমি জানো যে যদি বাহিৰৰ পৰা এক্সটাৰ্নেল ফ'ৰ্চ নাথাকে, টোটেল মোমেণ্টাম কনজাৰ্ভ থাকে সদায় ছেইম, দ্যাট মিনছ দিছ ৰিমেইনছ ছেইম, এণ্ড দ্যাট মিনছ চেণ্টাৰ অফ মাছৰ ভেলচিটিও ফিক্স থাকে, কনষ্টেণ্ট। চ' আমি লেব ফ্ৰেমত আছোঁ, চেণ্টাৰ অফ মাছ মুভ কৰি আছে এটা কনষ্টেণ্ট ভেলচিটি লৈ। চ' চেণ্টাৰ অফ মাছত যদি এটা ফ্ৰেম লগাই দিয়া, সেই ফ্ৰেমটো ইনাৰ্চিয়েল ফ্ৰেম হ'ব।
and that means we can use Galilean transformation. We can use Galilean transformation. It's just like another frame. So আমি যদি এতিয়া center of mass ধৰা গৈ calculation কৰি some velocity পাইছো, let's say v1c, এইটো আমাৰ lab frame কেনেকুৱা দেখা পাবা এইটো? It will be related to, so velocity in moving frame equal to velocity in rest frame minus velocity of the inertial frame. So তার মানে ইয়ার পর আমি v1 পাই যাম, and we are done. বুঝছা? So calculation easy হব, এইবোৰ ক্যালকুলেট কৰা বহুত ইজি হ'ব। আমি লেব ফ্ৰেমত সেন্টাৰ অফ মাছত যাম, গৈ বহি থাকিম, ধুনীয়াকৈ দেখিম ইফালৰ পৰা আহিছে, ক্যালকুলেশ্যন কৰিম, এণ্ড লাষ্টত গেলিলিয়ান ট্ৰান্সফৰ্মেশ্যন ইউজ কৰি লেব ফ্ৰেমত কেনেকুৱা ভেলচিটি হ'ব উলিয়াই লওঁ। অ'কে, দিছ ইজ দি ষ্ট্ৰেটেজি। অ'কে, চ' এতিয়া মানে চেণ্টাৰ অফ মাছ ফ্ৰেমৰ তাৰ মানে অলপ বস্তুবোৰ কেনেকুৱা হয় চাব লাগিব। So let's say A2, M1 mass, tar position vector R1. A2 M2 mass, the position vector R2 as. This is lab frame. Okay, we call it L frame. We do lab frame. Fine. That means তোমার center of mass somewhere, let's say this আছে, তাতে center of mass to নাম OC দি দিলু ধরা, আর origin O আছে। সো এইটো হল আমার এই ক্যাপিটাল R center of mass। কি হল তোমালোকৰ ডিসকাশন হনু? কি ডিসকাস কৰি আছে? এইটো ৰিলেটেড নেকি আনৰিলেটেড? আনৰিলেটেড হ'লে অলপ পিছত কৰিবা, ৰিলেটেড হ'লে মোক কোৱা কিবা ইনপুট আছে যদি, অৰ কুৱেশ্যন আছে যদি, অফক'ৰ্ছ মাজত। চ' এতিয়া মই কি কৰিব খুজিছোঁ, একচুৱেল ৰুলছবিলাক ডেভেলপ কৰিম কেনেকুৱা, কাৰণ ওৱান ডিমেনশ্যনততো তোমালোকে কৰিছা কি হয় ভেলচিটিজ এণ্ড এভৰিথিং। ফাইনেলি কলাইড হোৱাৰ পিছত পাৰ্টিকল 1ৰ ভেলচিটি কিমান হ'ব, u1 u2 v1 v2 হৈ যায়। চ' সেই v1 আৰু v2ৰ ফৰ্মুলা ইন টাৰ্মছ অফ u1 u2 n m1 m2 এইবোৰ তোমালোকে কৰিছিলা। এতিয়া অলপ মানে শ্লাইটলি কমপ্লিকেটেড 2D হৈ গ'ল, এংগলছ আহি গ'ল। চ' আমি সেইকাৰণে ক'ত গৈছোঁ, চেণ্টাৰ অফ মাছত যাম আমি। বাট দিছ ইজ চিম্পল লেব ফ্ৰেম। লেব ফ্ৰেমত দুটা বস্তু আছে এনেকুৱা, এণ্ড মুভ কৰি আছে, some sort of like that, let's say. ইয়াৰ যদি আমি ডেৰিভেটিভ লওঁ, let's say they are moving like this. So, or simply they are moving, এইটো দৰকাৰ নাই। Okay. So, এইটো v1 যদি হয়, এইটো যদি v2 হয়, চেণ্টাৰ অফ মাছ অবভিয়াছলি মিডিলত থাকিব লাগিব দুটাৰ। চ' তাৰ ভেলচিটি এনেকুৱা হ'ব লাগিব। হ'ল চেণ্টাৰ অফ মাছৰ ফ্ৰেমত ভেলচিটিজবিলাক কেনেকুৱা হ'ব লাগিব? জাষ্ট নাও আমি দেখিছোঁ যে v1c হ'ব লাগিব আমাৰ v1 মাইনাছ v, এণ্ড v2c হ'ব লাগিব আমাৰ v2 মাইনাছ v। মানে এইবোৰ যদি v1 আৰু v2 হয়, ইনিচিয়েল ভেলচিটি দুটা বডিৰ পাৰ্টিকলৰ, দেন এই দুটা ভেলচিটি চেণ্টাৰ অফ মাছৰ পৰা কেনেকুৱা দেখা পাম? এনেকুৱা মুভিং ফ্ৰেম। অ'কে, চিম্পলি গেলিলিয়ান ট্ৰান্সফৰ্মেশ্যন জাষ্ট ইউজ কৰিছোঁ মই। বাট ইয়াৰ পৰা তুমি চোৱা, তাৰমানে v1 ইকুৱেল টু v1c প্লাছ v, এণ্ড v2 ইকুৱেল টু v2c plus
V তাৰ মানে V1 C লগত V এড কৰিলে so this plus this হলে আমি এইটো পাওঁ right তাৰ মানে চোৱা V1C এনেকুৱা হ'ব যে V1C মানে সেন্টাৰ অফ মাছত লেফট ফ্ৰেমত আমি দেখা পাইছো যে পাৰ্টিকল 1 ৰ ভেলোচিটি V1 পাৰ্টিকল 2 ভেলোচিটি V2 সেন্টাৰ অফ মাছ ফ্ৰেমত কি হ'ব এনেকুৱা হ'ব যে V ৰ লগত V1C যদি এড কৰো দেন আমি V1 পাম V ৰ লগত V1C এড কৰিলে V1 পাম তাৰ মানে এইটো V1C হ'ব লাগিব because V plus V1C কৰিলে এইটো পোৱা যায় similarly V2C লগত V এড কৰিলে V2 পোৱা যায় so আমাৰ যদি এইটো পাব লাগে this plus this কৰিলে পাম so this has to be V2C বুজি পাইছা simple vector addition কাৰণ this plus this হলে এইটো পোৱা যায় so this has to be V1C and V plus এইটো কৰিলে এইটো পাম so this has to be V2C okay and obviously চোৱা ই back to back হৈ থাকে center of mass or velocity বোৰ হ'বই লাগিব তেতিয়াহে তুমি ইয়াত বহিলে কি দেখা পাবা এনেকুৱা গৈ আছে টাইপৰ ৰাইট ওকে or simply ইয়াত লৈ গলে এটো ইয়াত লৈ গলে আহি আছে it's the same thing final যদি তুমি এইটো হল collision হোৱাৰ আগতে collision হোৱাৰ পিছতো exactly same picture হ'ব ইয়াত absolutely no difference really same picture M1 এনেকুৱাই হ'ব just prime লগাই দিয়া V1 prime V2 prime and then center of mass V V2C prime V1C prime and V same থাকিব কাৰণ center of mass or velocity কি constant same থাকিব okay so this is it ইয়াৰ পৰা আমি কি simplify কৰা যায় এই ৰুলবোৰ আমি পাইছো these are good আমাৰ লাগে V2C আৰু V1C ৰ এক্সাক্ট ভ্যালু এইবোৰ লাগে এই প্ৰাইম বোৰ লাগে আমাৰ ফাইনাল বিলাক তেতিয়া আমি পাম কাৰণ ফাইনাল বিলাকো কেনেকুৱা থাকিব সেম V2 prime sorry V1 prime হ'ব আমাৰ V1C prime plus V and V2 prime হ'ব V2C prime plus V exactly but আমাৰ এইবোৰ তো জানা নাই these things are not known so এই দুটা উলিয়াব লাগিব right and কেনেকুৱা উলিয়াম conservation law and conservation law বহুত easy কাৰণ ইয়াত just back to back এনেকুৱা আহি আছে one dimensional problem really তুমি center of mass যদি থাকা এটো এইফালে আহিব এটো এইফালে আহিব and এটাৰ momentum যদি p হয় আন এটাৰ - p হ'ব very simple so এতিয়া center of mass যোৱা and ভাবা এনেকুৱা ঘটনা চলি আছে yes and okay আমি আগবঢ়াৰ আগতে এটা কথা কও maximum in all cases almost all cases actually কি হয় এটা পার্টিকল রেস্টত থাকে and আন এটা দি এটা মানে প্রজেক্টাইল থাকে আর এটা টার্গেট থাকে এক্সপেরিমেন্ট যেতিয়া করা হয় এটা এনেকুৱা টার্গেট থাকে and এটা প্রজেক্টাইল থাকে টার্গেটত মারা হয় ইউজুয়ালি ধরা হয় M2 টু ইয়াত আছে and M1 এনেকুৱা মাৰিছা so এইটোৰ ভেলোসিটি 0 থাকে এইটোৰ ভেলোসিটি কিবা এটা থাকে এনেকুৱা সিচুয়েশন হয় অফ কোর্স কলিশনৰ পিছত তো দুটাই মুভ কৰিব কিন্তু কলিশনৰ আগতে এনেকুৱা নাথাকিলেও প্ৰবলেম নাই ইন ৰেয়াৰ কেসেছত থাকিব পাৰে দেন তুমি এনেকুৱা এটা ফ্ৰেমত যাব লাগিব যত এটো ৰেষ্টত আছে এইটো ফ্ৰেম কি হ'ব এইটো ফ্ৰেম M2 ত গৈ বহি যাবা then M2 will be always at rest and M1 will have a velocity বুজিছা তোমালোকে কিবা কোৱেশ্চন থাকিলে কনফিউজন এতিয়ালৈকে initial
V1C V1C to initial velocity কিন্তু lab frame center of mass frame so ইয়াত V1 V20 এটা পার্টিকল রেস্টত আছে আন এটা পার্টিকল মারিছা বন্দুক লেটছে গুলি V1 to hold our velocity তুমি দেখা পাইছা এজনে গুলি মারিছে তাতে এটা টার্গেট আছে আপেল এটা আছে সো আপেল টু M2 গুলি টু M1 তার V1 আছে টু রেস্টত আছে গৈ আছে রেপা সো V1 তোমার ইনিশিয়াল ভেলোসিটি তুমি এতিয়া সেন্টার অফ মাস ফ্রেমত যদি যোৱা দেন তুমি দেখা পাবা V1 to V1C হৈ গৈছে আৰু এই আপেল টু তোমাৰ ফালে আহি আছে রাইট কারণ তুমি অ্যাকচুয়ালি গৈ আছা সেন্টার অফ মাসত বহি সো তুমি দেখা পাবা আপেল আহি আছে সো সেন্টার অফ মাসত অবভিয়াসলি এইটো জিরো হলেও সেন্টার অফ মাসত জিরো না থাকে ওকে ওকে লেটস সলভ দিস ইয়াত উচি দিও নেকি ইফালে এইবিলাক আছে কিবা পার্টত যদি টান পাইছা কোয়েশ্চন পড়িবা কিন্তু নহলে দিগদার হব সো সেন্টার অফ মাস ফ্রেম on M1 V1C plus M2 V2C কি হব M1 V1C prime plus M2 V2C prime ভেক্টর সেক্টর লেখার এতিয়া দরকার নাই কারণ V1 V2 V1C V2C এটা লাইনতে আছে and V1 prime C আর V2 prime C ও এটা লাইনতে আছে ওকে yes so in fact I mean এটা লাইনতে আছে মানে কি দুটাই জিরো actually this is 0 and this is 0 হয় it is 0 কারণ তুমি ইয়াত আছা এই তোমার ফালে আহি আছে p momentum লৈ এই ফালে আহিব same p momentum লৈ and that's why this is at rest for you so মই বারবার লিখিছো ইয়াত v লিখিছো আকৌ 0 কৈ আছো so be very careful ইয়াত যে v লিখিছো center of mass of velocity এটো হল রাকেশ ফর एग्जांपल লেবত আছে তার কারণে সেন্টার অফ মাস এইফালে মুভ কৰি আছে উইথ এ ভেলোসিটি v ঠিক আছে বাট আরসাত ধরা সেন্টার অফ মাসত বহি আছে তার কারণে তার সেন্টার অফ মাস রেস্টত আছে বিরত আছে সো আরসাতে দেখা পাবো যে এই পার্টিকলটো এইফালে আহি আছে এইটো এইফালে আহি আছে দুটাৰ মোমেন্টাম অ্যাবসলিউটলি সেম সো ইনিশিয়াল মোমেন্টাম ইকুয়াল টু 0 ফাইনাল মোমেন্টাম ইকুয়াল টু 0 টোটাল ওকে so P1 যদি হয় তোমার 1 or এইটো কিমান প্লাস P2C equal to 0 হ'ব লাগিব equal and opposite হোৱাৰ পিছত ফাইনাল similarly 0 so ইয়াৰ পৰা আমি ৰিলেশন কি পাম M1 V1C equal to M2 V2C এইটো হ'ব ম্যাগনিটিউড মানে ম্যাগনিটিউড অফ কোর্স ইয়াত মাইনাস থাকিব যদি তুমি হেৰি ভাবা ডিরেকশনটো কনসিডার কৰা এন্ড ফাইনালি থাকিব A1 V1C prime equal to M2 V2C prime এই দুটা স্যাটিসফাই হ'বই সেন্টার অফ মাসত গৈ এখানে সেন্টার অফ মাসৰ নোটেশন ইউজ কৰি আছো সোয়া C C C C তাতে সেম হ'ব এন্ড তুমি যদি এতিয়া এনার্জি কনজারভেশন লগাইছা ইলাস্টিক ধরা so that means half M1 V1C square plus half M2 V2C square এইটো কি হল আমার এইটো হল ইনিশিয়াল kinetic energy equal to half M1 V1C prime square plus half M2 V2C prime square final kinetic energy ঠিক আছে সাবস্টিটিউট করা এইবিলাক এই প্রাইমত আনি 1C 2C বহাই দিয়া
এণ্ড এই যে ধৰা ফৰ এক্সাম্পল কি কৰিম আমি চ' দিছ ইজ দিছ এই প্ৰাইম এইবিলাক টুবিলাক 1 কৰি দিয়া দেন হোৱাট ইউ উইল চি চিম্পল দুটা লাইনৰ কেলকুলেশ্যন নকৰোঁ ইউ উইল ডু ইট এইবোৰ ইয়াতে বহাবা বহাই পাবা যে v1c ইকুৱেল টু v1c প্ৰাইম এণ্ড v2c ইকুৱেল টু v2c প্ৰাইম এইটো আহিব চ' ডু দেট পাৰিলে এতিয়াই কৰা তাৰ মানে কি চেণ্টাৰ অফ মাছ ফ্ৰেমত এটা বস্তুৰ ইনিচিয়েলি যিটো ভেলচিটি আছিল ফাইনেলি সেইটোৱে থাকিব জাষ্ট ডিৰেকশ্যন চেঞ্জ হ'ব চ' এইফালে আহি আছিল ধৰা v1 কিবা এটা ভেলচিটি 10 কিলোমিটাৰ পাৰ আৱাৰলৈ আৰু সেইটো আহি আছিল এইফালে ধৰা চাম 5 কিলোমিটাৰ পাৰ আৱাৰলৈ এনেকুৱা হৈ গুচি যাব চাগে বাট ই যাব আকৌ 10 কিলোমিটাৰলৈ ই যাব আকৌ 5 কিলোমিটাৰলৈ এক্সচেঞ্জো নহয় ছেইম থাকে হে ইট মেক চেন্স হ'বই লাগিব নহ'লে কেনেকুৱা মমেণ্টাম চেঞ্জ থাকিব কাৰণ মাছটো দুটা চেঞ্জ নহয় চ' জাষ্ট ভেলচিটিটো ৰিভাৰ্চ হৈ যাব জাষ্ট ভেলচিটিটো এইফালে আছিল 10 সেইফালে 10 হৈ যাব দেন এইটো মিলি যাব চ' দিছ ইজ ইম্পৰ্টেণ্ট ফেক্ট লগতে আমাৰ এইটো দুটা লিখি থওঁ লগতে আমাৰ আৰু পাইছিলোঁ এইবোৰ চ' লেটছ ৰাইট দেম ডাউন এইটো গ্যালিলিয়ান ট্ৰান্সফৰ্মেশ্যনৰ পৰা পাইছিলোঁ এতিয়া ইণ্টাৰেষ্টিংলি চোৱা আমি এইটো আননোন আছিল মানে চেণ্টাৰ অফ মাছ ফ্ৰেমত ফাইনেল ভেলচিটিজবোৰ আছিল v1c প্ৰাইম v2c প্ৰাইম আমাৰ লাগে এইবোৰ আমি দেখা পালোঁ ইজ জাষ্ট ইকুৱেল টু initial velocities and then initial velocity amar obviously center of mass frame of initial velocity kiman straight forward nohoy dia nai to initial velocities bur left frame othe dia ase ei bonduk marise gulli kiman speed ot goise tumar jana ase apple to bohi ase finally ki hobo na jano but initial jana ase center of mass ot straight forward nohoy initial to so but at least final is equal to initial and then আমি গ্যালিলিয়ানৰ পৰা জানো center of mass or initial to normal initial or labor লগত কেনেকুৱা related and এই দুটা ইকুৱেশ্যন যদি আমি মিলাই দিও then we'll get what are these যিবিলাক আমাৰ লাগে center of mass or velocity তোমাৰ জানাইছে center of mass or velocity কেনেকুৱা পায় r equal to a to derivative so center of mass or velocity is this এইবিলাক তো ইনিশিয়াল ভেলোসিটি দিয়ে আছে তাত আৰু সিম্পলিফাই হৈ যাব এইটো ৰেষ্টত ধৰিছা just this so v dias v1 or direction hote hobo and it makes sense again eta jodi bohi thake just eto duster to bohi ase tora chalk to move kori ase to obviously center of mass oi same direction e di move koribo right center of mass to lop slow hobo আর ওই to lop fast কিন্তু একে লাইনত থাকিব v1 or so এইটো this is this এতে বহাই দিলু then we get v1c v1 জানা আছে given v in terms of v1 so it basically m2 by m1 plus m2 v1 hobo v1c2 and v2c2
এক্সাক্টলি উল্টা মাইনাছ হ'ব m1 বাই হ'ব পঢ়ি চোৱা এইটো v1 মাইনাছ m1 বাই 1 বাই m1 প্লাছ m2 so কৰিলে it will be m2 by m2 v1 by m1 plus m2 so v1c will be m2 by m1 plus m2 v1 and v2c hobo kene kiman hobo just guess er opposite hobo now minus m1 by m1 plus m2 v1 minus hobo কারণ obviously opposite direction ত হবই লাগিব center of mass frame ত and m2 কি হবো m1 কি হবো কারণ যাতে সেই মোমেন্টাম সেম থাকে এটো m1 v1 এটো m2 v1 যাতে হয় this will be this মই ডাইরেক্টলি কইলো তোমালকে প্লিজ এইবোৰ ক্যালকুলেট কৰিবা ঘৰত you have to do it আজিৰ ক্লাছত তো আজি আবেলি গৈ so derive these এইটো যদি পাই গৈছা then আর কি আছে কৰাৰ কোৱাচোন next this is not what we want finally আমাৰ ল্যাব ফ্রেমৰ ফাইনাল ভেলোসিটি লাগে এতিয়া আমি ল্যাব ফ্রেমৰ কি পাইছো ইনিশিয়াল ভেলোসিটি পাইছো বাট সেন্টার অফ মাসৰ ইনিশিয়াল ভেলোসিটি পাইছো যদি আমাৰ সেন্টার অফ মাসৰ ইনিশিয়াল ভেলোসিটি পোৱা গৈছে what we will do আমি ইয়াতে বহাই দিম and which is equal to center of mass frame or final velocities so তুমি center of mass frame of final velocity পাই গলা what is left is আকৌ Galilean transformation কৰি দিয়া কৰি back আহি যোৱা left frame so that will be this v1 will be equal to prime equal to v1c prime plus v and v2 prime equal to v2c prime plus v and that's it এইটো আমাৰ লাগে we want this okay then it's done বাকি থাকি যাব এটাই প্রবলেম এঙ্গেলস বোৰ কি হ'ব কোন ডিরেকশনত যাব সো হেতু নেক্সট ক্লাসৰ কাৰণে থাকিব দিয়া টাইম কিমান আছে আমাৰ হাতত 10 minutes very good perfectly matches okay so এই ক্যালকুলেশন তো কনফিউশনাল হেৰি চাবা লেকচার ভিডিওটো চাবা ৰাতিটো দিমে এন্ড নাসাই এই ক্লাছত যিমান মেমৰি আছে লজিক লগাই নিজে প্লিজ ডিৰাইভ কৰিবাচোন এইটো ফাইনালি গৈ এই ভ্যালুটো ইয়াৰ পৰা আহিব ইয়াত বহাবা এই ভ্যালুটো ইয়াৰ পৰা তাতে বহাবা v ৰ ভ্যালু ইয়াৰ পৰা বহাবা and then you will find the final velocities কি তোমালোকে নিজৰ মাজত কথা পাতা মোৰ লগতে কথা নাপাতা তোমালোকে কি আছে ডিসকাশন তো একচুয়ালি শেয়ার কৰিবা যে কি ভাবিছা কি হল what is this মানে প্রসেসটো দেখিছা কিমান সিম্পল ইন দা সেন্স যে সেন্টার অফ মাসত গলে লাইফ বহুত ইজি হৈ যায় ইনিশিয়াল ইকুয়াল টু ফাইনাল হৈ যায় সিম্পল initial equal to final hoy and initial calculate কৰাটা easy and initial দিয়াই আছে left frame just Galilean transformation কৰিলে আমি center of mass তো পাই গলো and then হেতুৱে equal to final center of mass and then back Galilean transformation কৰি আহি গলো left frame so left frame পৰা আমি first গলো Galilean transformation কৰি center of mass frame v1 বিলাক v1c হৈ গল v2 to v2c হৈ গল দেন এই আমি দেখা পালো যে ও v1c equal to v1c prime final v2c equal to v2c prime then we know v2c and v1c prime then এই বোৰৰ ওপৰ back Galilean transformation লাগাই আমি কি পালো v1 prime আৰু v2 prime পাই গলো okay calculation angle এইফালে momentum x component y component ইকুয়েশন লিখা ইকুয়েট কৰা সলভ এইফালে আকৌ হেতুৰ এক্স ওয়াই এইবোৰ কৰি মানে কিমান সলভ কৰিব লগা আছিল একো সলভে নকৰিলো আমি জাস্ট দিস থিং এই দুটা লজিক
this and this. Anyway, ইয়াত তোমালোকে লাগিলে মাইনাছ বহাই দিবা। And so, ইয়াত বহাবা, you will get this. This is the thing. Lab to center of mass to lab. Done. Next classত আমি দেখা পাম যে center of massত যে এংগলটো হয়, after all তো তাতে কি হ'ব, এনেকুৱা আহিব, আহি এনেকুৱা গুচি যাব। এই যে এংগলটো হ'ব, তাতেও তো এংগল হ'ব। তুমি বহি আছে center of massত, তোমাৰ ফালে এনেকুৱা আহিছে, আহি লাগিছে, লাগি কিবা এটা বেলেগ এংগলত এনেকুৱা গুচি গ'ল। এই যে এংগলটো হ'ল দুটাৰ ফাইনেল আৰু ইনিচিয়েল, সেই এংগলটোৰ লেফ্ট ফ্ৰেমত কি এংগল হ'ব তাৰ লগত কিবা ৰিলেশ্যন আছে নেকি? উইল ডিৰাইভ দেট ৰিলেশ্যন, দেন ইটছ কমপ্লিট। অ'কে।